যুদ্ধ বিধ্বস্ত গাজাৰ পৰিৱেশ কেনেকুৱা বুলি যদি এতিয়া খুধে তেনেহলে বিশ্ব স্বাস্থ্য সংস্থা WHO এ কৈছে যে বোমা বৰ্ষণত জিমান মানুহ মৰিছে গাজাত এতিয়া বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হোৱাৰ পৰিপ্ৰেক্ষিতত তাতকৈ অধিক সংখ্যক মানুহৰ মৃত্যু ঘটিব বিশেষকৈ শিশুসকলৰ মাজত ডায়েৰিয়া আদি বিভিন্ন ধৰণৰ পেটৰ বেমাৰে ইতিমধ্যে দেখা দিছে গাজাত এতিয়ালৈকে হাজাৰ হাজাৰ লোক এই গুটে সংঘৰ্ষৰ পৰিবেশৰ মাজত নিহত হৈছে গাজাত সাধাৰণ জি এক অৱস্থা একেবাৰে নাই এফালে হামাসক নিশেষ কৰিবলৈ যদিবা হাহেহতিয়াকৈ পৰিস্থিতিয়ে কিছু আন মূৰ ললে এটা যুদ্ধ বিৰতিৰ কথা আহি পৰিল কিন্তু তাৰ পূৰ্বলৈকে আৰু এতিয়াও ইজৰাইলে কিন্তু হামাসক সম্পূৰ্ণৰূপে শেষ কৰাৰ বাবে এটা পণ লৈ আগবাঢ়িছে আৰু এইখিনিৰ মাজত এই কেইটা দিনত বিগত 7 অক্টোবৰৰ পৰা এই যি যুদ্ধ জৰ্জৰ পৰিৱেশ এটাৰ মাজত সাধাৰণ গাজাৰ নাগৰিকে দিন অতিবাহিত কৰিবলগীয়া হ'ল ইয়াত খাদ্যৰ নাটনি জৰি ঔষধৰ নাটনি পানীৰ নাটনি বিশুদ্ধ খোৱা পানীৰ পৰাও আনকি সাধাৰণ গাজাত থকা বাসিন্দা বঞ্চিত হ'বলগীয়া এটা পৰিৱেশৰ সৃষ্টি হ'ল যাৰ পৰিপ্ৰেক্ষিতত কণ কণ মানি কুলাৰ কেছৱাৰ পৰা আৰম্ভ কৰি বৃদ্ধজনলৈকে হাহাকাৰ এটা অৱস্থা যেহেতু আল শিফা হস্পিটালখন সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিল এগুটে হামাসৰ বিৰুদ্ধে ইজৰাইলে বা IDF আক্ৰমণ চলোৱাৰ পৰিপ্ৰেক্ষিতত এই গুটে স্বাস্থ্য সেৱাৰ ব্যৱস্থাটো এক প্ৰকাৰ গাজাত ভাঙি পৰাৰ পৰিপ্ৰেক্ষিতত এতিয়া জি বেমাৰৰ বোমা বৰ্ষণত জিমান লোকে মৃত্যু হাবতিবলগীয়া হৈছে WHO এ আশংকা কৰা ধৰণে গাজাত এতিয়া বিভিন্ন ৰোগৰ প্ৰাদুৰ্ভাৱৰ পৰিপ্ৰেক্ষিতত তাতকৈ বহু বেছি সংখ্যক মানুহে হয়তো মৃত্যুক আকৱালি ল'ব যদি হে শীঘ্ৰে একোটা ব্যৱস্থা কৰিব পৰা নাযায় ৰাষ্ট্ৰসংঘই কৈছে যে গাজাত এতিয়ালৈকে প্ৰায় 15000ৰো অধিক লোকে প্ৰাণ হেৰুৱাইছে গুটে সংঘৰ্ষৰ পৰিৱেশত আৰু ইয়াৰ মাজতে ইয়াৰ ভিতৰত প্ৰায় 40% শিশু তেনেহলে কল্পনা কৰি চাওক যে কিমান শিশু এই গুটে সংঘৰ্ষত মৃত্যুক আকৱালিবলগীয়া হৈছে আৰু হয়তো যিবোৰ অট্টালিকা যিবোৰ বিল্ডিং ভাঙি পৰিছে সেই ভাঙি পৰা অংশৰ ভিতৰত কংক্ৰিটৰ মাজত হয়তো আৰু বহু লোকৰ মৃতদেহ উলাব পাৰে আশংকা তেনেকুৱাটাও ব্যক্ত কৰা হৈছে অৰ্থাৎ মৃতকৰ সংখ্যা আৰু হয়তো বহু বাঢ়িব পাৰে আৰু গাজাত এতিয়া হেলথ সিস্টেম বুলি ক'লে ক'বলৈ একোৱেই নাই সম্পূৰ্ণৰূপে এই স্বাস্থ্য সেৱা খণ্ডটোৱে ভাঙি পৰিছে তেনে পৰিপ্ৰেক্ষিতত হয়তো অনাগত দিনত যদি গুটে ব্যৱস্থাটো আকৌ হুনকালে পূৰ্বৰ দৰে কৰি তোলা নহয় তেনেহলে বহু লোকে হয়তো প্ৰাণ হেৰুৱাব লাগিব ইতিমধ্যে শিশুসকলৰ মাজত বহু গ্যাস্ট্ৰ'এন্টেৰাইটিছৰ দৰে ৰোগৰ প্ৰাদুৰ্ভাৱ দেখা গৈছে ডায়েৰিয়া দেখা গৈছে বহু কেছুৱা ডায়েৰিয়াত আক্ৰান্ত হৈছে But as you know, that's complex, but we will try our absolute best. As healthcare professionals, I am absolutely humbled by the work of you and your teams, the heroic efforts that you've made. I mean, I have no words. The organisation I represent are immensely proud to call ourselves healthcare professionals, to look at the work that you've done, to look at the work that you continue to do, under the conditions that you continue to deliver the best possible care for your patients and their families is nothing short of heroic. ঔষধপাতি নাই, খাদ্য নাই, কোনো স্বাস্থ্য সেৱাৰ তেনেকুৱা বিশেষ ব্যৱস্থা নাই, তাৰ উপৰিও বিশুদ্ধ এটুপি খোৱা পানীও পাবলৈ হাহাকাৰ। তেনে পৰিপ্ৰেক্ষিতত সমস্যা জটিল। গাজাত এতিয়া চাৰিওফালে এনেকুৱা বহু শিশু আছে যিসকলে নিজৰ আঘাতৰ হৈতে যুঁজ দি আছে চাৰিওফালে তেনেকুৱা বৰ দুখ লগা হৃদয় কপাই যোৱা দৃশ্য পোহৰলৈ আহি আছে UN ৰাষ্ট্ৰসংঘ ইয়াক লৈ যথেষ্ট সচেতন উদ্বিগ্ন কিন্তু পূৰ্বৰ পৰিৱেশ কেনেকৈ উভতিব এই মুহূৰ্তত সঠিককৈ হয়তো উত্তৰ কাৰো হাতত নাই এই গুটে পুনৰ সংস্থাপনৰ প্ৰক্ৰিয়াও হয়তো বহু দীঘলীয়া হ'ব হসাকৈ এই যুদ্ধৰ পৰিবেশত এই ধৰণৰ এটা সংঘৰ্ষ জৰ্জৰ পৰিবেশৰ মাজত সাধাৰণ গাজাৰ নাগৰিকে এটা ভয়াবহ ভৱিষ্যতৰ দিশে তেওঁলোকে আগবাঢ়িছে সন্মুখত অনিশ্চয়তা আৰু আটাইতকৈ শিশুসকল ক্ষতিগ্ৰস্ত হৈছে এই উদ্ধাৰ কেনেকৈ এই পৰিবেশৰ পৰা তেওঁলোকক কৰিব পৰা যাব হয়তো এই মুহূৰ্তত সেই সঠিক উত্তৰটো কাৰো হাততেই নাই কিয়নো হামাসক শেষ কৰিবলৈকে Israel ek prakar boddhaporikor hoy ase aru ei gote poristiti tu onagoto dinon jodio ba bibhinno pokkor hostokhep hoise kintu jotilota je iar pora hunkale atoribo tak ekemukhe koi dibo nwari ba ei muhurtote hekhini kotha koi dibo nwari